প্ৰতিটো শিশুৱেই ব্যতিক্ৰম, প্ৰতিটো শিশুৰ বিকাশৰ প্ৰকাৰ সুকীয়া। গতিকে এইটো আৱশ্যকীয় যে আমি প্ৰতিটো শিশুৰ চাল চলনক চিনি পাওঁ আৰু কোনো ধৰণৰ ভেদভাৱ নাৰাখি তেওঁলোকৰ বিকাশত হাত উজান দিওঁ। আমি ল'ৰা আৰু ছোৱালীৰ লগত এক ধৰণৰ ব্যৱহাৰ কৰাটো প্ৰয়োজনীয়। খোৱাৰ ক্ষেত্ৰতেই হওক বা খেলৰ ক্ষেত্ৰত আমি ল'ৰা আৰু ছোৱালীক সমান সুবিধা দিব লাগে। অকল ছোৱালী বুলিয়েই নহয়, ল'ৰা ছোৱালী দুয়োকে এটা সুৰক্ষিত পৰিৱেশ দিয়াটো বাঞ্ছনীয়। শিশুকো এই কথা শিকোৱা উচিত যে ল'ৰা আৰু ছোৱালী সকলো সমান আৰু কামৰ ক্ষেত্ৰত তেওঁলোকে ভেদভাৱ ৰাখিব নালাগে। যেনে ল'ৰায়ো ঘৰৰ কাম বা আনৰ চোৱা চিতা কৰিব লাগে বা কৰিব পাৰে, এনেধৰণৰ কাৰ্যই তেওঁলোকক সংবেদনশীল আৰু বুজনশীল হোৱাত সহায় কৰে। আমি ছোৱালীক সপোন দেখিবলৈ উৎসাহ যোগাব লাগে, তেওঁলোকেও সকলো কাম সঠিককৈ কৰিব পাৰে। সেয়া লাগিলে ডাক্তৰ হিচাপে হওক বা পুলিচ হিচাপে, অন্যথা নেতা হিচাপে হ'লেও। অভিভাৱক হিচাপে প্ৰতিটো খোজত এই কথা ধ্যান দিয়াটো প্ৰয়োজন যে প্ৰতিজন শিশুক বিনা ভেদভাৱে সন্মান দি চোৱা চিতা কৰা হয়।